জামুগুৰি হাতৰ পৰা মানৱ সৰবৰাহকাৰীয়ে বিক্ৰী কৰা কিশোৰ উদ্ধাৰ, 3 বছৰৰ মূৰত উদ্ধাৰ অৰুণাচলৰ পৰা। ৰাজ্যত মানৱ সৰবৰাহকাৰীৰ কবলত পৰি বহিৰাজ্যত বিক্ৰী হোৱা এটি কিশোৰক 3 বছৰৰ মূৰত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে শোণিতপুৰ জিলাৰ জামুগুৰি আৰক্ষী। 3 বছৰ পূৰ্বে জামুগুৰি হাতৰ গতাইমাৰীৰ সেই সময়ৰ 13 বছৰীয়া জাহিৰুল ইছলাম নামৰ এই কিশোৰটিক ফুচুলাই নি 4 বাৰকৈ বিক্ৰী কৰিছিল চক্ৰটোৱে। গতাইমাৰী অঞ্চলৰে ওমৰ আলী নামৰ এটি মানৱ সৰবৰাহকাৰীয়ে শিশুটিক ঘৰলৈ গৈ থকা অৱস্থাত পথতে ফুচুলাই কিশোৰটিক নি প্ৰথমে লক্ষীমপুৰত, তাৰপিছত হাৰমতি আৰু অৰুণাচলত বিক্ৰী কৰাৰ পিছত অৰুণাচলৰ দাপ্ৰিচ আৰক্ষী চকীৰ অন্তৰ্গত দাপ অঞ্চলত আজি উদ্ধাৰ কৰিবলৈ সক্ষম হয় জামুগুৰি আৰক্ষী। এঘৰ লোকৰ ঘৰত বন্দিত্বৰ জীৱন অতিবাহিত কৰি বন কৰা ল'ৰা হিচাপে থাকিব লগা এই কিশোৰটিয়ে বাচন বৰ্তন ধুই থকা অৱস্থাত গৈ উদ্ধাৰ কৰে জামুগুৰি আৰক্ষীয়ে। প্ৰচণ্ড শাৰীৰিক নিৰ্যাতনৰ সন্মুখীন হোৱা কিশোৰটিক বাচন বৰ্তন ধোৱা কামৰ লগতে গেৰেজত গাড়ী ধোৱা আদি কামতো ব্যস্ত কৰাইছিল মালিকে। আনকি মালিকে শাৰীৰিক নিৰ্যাতন চলোৱাৰ কথাও সদৰি কৰিছে কিশোৰটিয়ে। শুনকচোন কিদৰে সাধাৰণ কথাতে ঘৰৰ মালিকে চোকা অস্ত্ৰৰে কাণত আঘাত কৰাৰ লগতে মুখত আঘাত কৰাৰ বিষয়ে ব্যক্ত কৰিছে কিশোৰটিয়ে। লক্ষীমপুৰ ইটানগৰ পে ইটানগৰ পে কিয় কিয় কাম পা তুমি বৰ্তন বৰ্তন ইটানগৰ চে গাড়ি আর বর্তন মারপিট ভি করতে কাহা কাহ গাল পে তোমার স্কুটি সে গির গিয়া ওর দাও সে কাট দিয়া তোমার উমর কিতনা হে অভি कितना साल हुआ ईटानगर पे? 5 साल वहाँ पर बेच दिया तुमको? क्या बोला? गुस्सा आने से मालकिन दाव से काट दिया, काम नहीं कर दो मुझे। दाव से काट दिया? कान? दिखाओ। ये कितने दिन पहले? ज़्यादा नहीं हो, 1 महीना हो रहा है। 1 महीना हो गया, फिर ट्रीटमेंट किया उन्होंने? नहीं किया? এইটো আমাৰ বাগিন হয়। আমাৰ এই জোনদাৰ ঘৰতে থাকিছিলে সৰু থাকোঁতে, পিছত তাৰপৰা আমাৰ ঘৰত আহিলে। এই গতাইমাৰীৰ পৰা মানে আমাৰ ঘৰত সোমাব নিদিলে, বাহিৰে বাহিৰে মানে উমৰ আলীয়ে পলাই লৈ গ'ল। উমৰ আলী ক'ত আছিলে? উমৰ আলী আছিলে আমাৰ গাঁৱৰে, গতাইমাৰীৰে গাঁৱৰে মানুহ। গাঁৱৰে মানুহ। ইয়াত এতিয়া কিমান বছৰ আছে? লগৰী মানুহ মানে। এই ল'ৰাটোৰ নাম কি আছিল? ল'ৰাটোৰ নাম জাহিৰুল। ইয়াৰ বয়স তেতিয়া কিমান আছিলে? 13 বছৰ আছিলে। তাৰপিছত তাৰপিছত এতিয়া মানে 3-4 বছৰমান হৈ গ'ল। ইয়াৰ পিছত এই তাতে খোজ হ'ল, আমাৰ ইয়াৰ গাঁৱৰ মানুহ গৈছিলে, এইটো গাঁৱৰ মানুহে গৈ পেলাই মানে তাক চিনি আহি পেলাই আমাক কৈছে। তেতিয়া আমি আইনৰ সহযোগিতা ল'লোঁ, পিছত আইনে মানে উদ্ধাৰ কৰি আনিছে। আজি কিমান বছৰ হ'ল? 3 বছৰ। আজি 3 বছৰৰ ওপৰত হ'ব। উমৰালী নি পেলাই কাক বিক্ৰী কৰিছিলে? উমৰালী নি পেলাই বিক্ৰী কৰিছিলে এই লক্ষীমপুৰত, পিছত লক্ষীমপুৰৰ পৰা লৈ গ'ল অৰুণাচলত, পিছত আকৌ অৰুণাচলৰ পৰা লৈ গ'ল দাপু। দাপুৰ পৰা এই আইনে সহযোগিতাই মানে উদ্ধাৰ হৈছিল, পুলিচে আনিছেগৈ আজি। এতিয়া তেতিয়া উদ্ধাৰ কৰাৰ সময়ত সি কি কৰি আছিলে? তাত ক'ত আছিলে? সি তাতে মানে দাপু জেগাটোৰ নাম, সেইটো জেগাত মানে বৰ্তন বাচন আৰু গাড়ী এইবিলাক ধুই আছিলে। সেয়া ছাৰহঁতে গৈ তাতেই পালে। তাৰ গাত বহুত আঘাত আছে, বহুত আঘাত আছে মানে তাতে বহুত। তাৰ মালকিনটো যে বহুত পিটে, মারপিট করে, আৰু কাণটো কাটি দিছে, তাৰ কাণতো দাগ আছে। বহুত কষ্ট দিছে, চিনি পাব, বহুত কষ্ট দিছে, মারপিট দিছে, আৰু একদম শুকাই পেলাই ক্ষীণ হৈ গ'ল। টাইমতে খানা পিনাও নিদিয়ে ভালকে। ল'ৰা কেইটা আছিলে? ল'ৰা আছিলে এটাই। এতিয়া আইনৰ সহযোগিতাই আমাৰ বাচ্চাটোক উদ্ধাৰ কৰিব পাইছোঁ, এতিয়া আইনক আমি সন্মান জনাইছোঁ। ইতিমধ্যে ঘটনাৰ লগত জড়িত মানৱ সৰবৰাহকাৰী ওমৰ আলীক পূৰ্বেই জামুগুৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰাৰ লগতে লক্ষীমপুৰৰ আন এটা সৰবৰাহকাৰীকো জেল হাজতলৈ প্ৰেৰণ কৰিছিল। কিন্তু বছৰ বছৰ ধৰি উদ্ধাৰ কৰিব পৰা নাছিল কিশোৰটি।
আজি প্ৰায় তিনি বছৰৰ অধিক দিনৰ মূৰত সন্ধানহীন হৈ থকা কিশোৰীক জামুগুৰি আৰক্ষীয়ে উপপৰিদৰ্শক অমৃত গগৈৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে উদ্ধাৰ কৰি অনাত পৰিয়ালটিয়ে আৰক্ষীক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে। জামুগুৰি হাতৰ পৰা জন বৰা ৰিপৰ্ট, পি আই নিউজ।